হাই फ्रेंड्स আজি মই আপনা লোকৰৰৰ নতুন এটা টপিক লৈ আহিছো জিটো আপনা লকে আপনাৰ ল্যাপটপ বা আপনাৰ কম্পিউটাৰ আপনাৰ মোবাইলৰ দ্বাৰা কেনেকা কন্ট্রোল কৰিব পাৰে বা কেনেকা চলাব পাৰে চ' আপোনালোকে সেই বস্তুটো জানিবৰ কাৰণে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকে এতিয়ালৈকে লাইক কৰা নাই লাইক কৰি দিব আৰু আপুনি যদি নতুন হয় তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবৰ কাৰণে নাপাহৰিব চ' নমস্কাৰ ফ্ৰেণ্ড মোৰ নাম অৰুণ শৰ্মা আৰু মোৰ ইউটিউব চেনেল আই আই পি এছ এডুকেশ্যনলৈ আপোনাক স্বাগতম চ' আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ আপুনি যদি কাৰোবাৰ কম্পিউটাৰৰ প্ৰব্লেমত হেল্প কৰিব বিচাৰিছে আপোনাৰ নিজৰ ফ্ৰেণ্ড বা ৰিলেটিভক দেন আপোনালোকে কি কৰিব দেন আপোনাৰ প্ৰথমত আপোনাৰ লেপটপ বা কম্পিউটাৰৰ ক্ৰম ব্ৰাউজাৰটো অন কৰিব আৰু তাতে আপোনাৰ এপ বুলি এটা অপশ্যন থাকিব সেই এপটোত আপুনি ক্লিক কৰিব এপটোত ক্লিক কৰাৰ পিছত আপোনাৰ তাত ৱেব ষ্ট'ৰ বুলি এটা এপ থাকিব ৱেব ষ্ট'ৰত আপুনি ক্লিক কৰাৰ পিছত আপোনাৰ তাত এটা চাৰ্চ বটম আহিব চাৰ্চ বটমত আপুনি ক্ৰম ৰিম'ট ডেস্কটপ বুলি এটা এপ্লিকেশ্যন থাকিব সেই এপ্লিকেশ্যনটো আপুনি তাতে ছাৰ্চ কৰিব ছাৰ্চ কৰাৰ পিছত আপোনাৰ ওলাই যাব দেন আপোনাৰ যদি সেইটো নোলায় মই আপোনাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে সেইটো ওলোৱাৰ পিছত আপুনি এড টু ক্ৰম বুলি অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ এড এপ বুলি তাতে এটা অপশ্যন আহিব সেইটো ক্লিক কৰাৰ পিছত আপোনাৰ সেই ক্ৰমটো অলপ পিছতে আপোনাৰ ব্ৰাউজাৰত এড হৈ যাব তাৰপিছত আপুনি আপোনাৰ সেই ক্ৰম ৰিম'ট ডেস্কটপ এপটো অন কৰিব অন কৰাৰ পিছত আপোনাৰ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব য'ৰ দ্বাৰা আপুনি ৰিম'ট এচিষ্টেণ্ট আৰু মাই কম্পিউটাৰ দুটা অপশ্যন থাকিব আপুনি যদি বেলেগৰ কম্পিউটাৰত হেল্প কৰিব বিচাৰে দেন আপুনি ৰিম'ট এচিষ্টেণ্ট ইউজ কৰিব লাগিব আৰু যদি আপুনি মোবাইলৰ পৰা নিজৰ কম্পিউটাৰ অপাৰেট কৰিব বিচাৰে তেতিয়া আপুনি সেই মাই কম্পিউটাৰ অপশ্যনটোত যাব লাগিব দেন আপোনাৰ মাই কম্পিউটাৰ যোনটো অপশ্যন আছে তাত আপোনাৰ গেট ষ্টাৰ্টেড বুলি অপশ্যন থাকিব ছ' আপুনি গেট ষ্টাৰ্টেড অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনাৰ তাতে আহিব এনেবল ৰিম'ট কানেকশ্যন এনেবল ৰিম'ট কানেকশ্যনত ক্লিক কৰাৰ পিছত আপোনাক এটা পিন প্ৰেছ কৰিব দিব যিটো পিন আপুনি ভালদৰে প্ৰেছ কৰিব আৰু আপোনাক মনত ৰাখিব লাগিব চ' আপুনি তাতে পিন এটা প্ৰেছ কৰিব লাগিব বা টাইপ কৰিব লাগিব এটা সহজকৈ এটা পিন টাইপ কৰি ল'ব তাতে পিন চ' পিনটো টাইপ কৰাৰ পিছত আপোনাৰ ৰিটাইপ পিন বুলি এটা অপশ্যন আহিব চ' আপুনি সেই দুটা জেগাতে আপুনি পিনকেইটা টাইপ কৰি ল'ব যিটো পিনৰ দ্বাৰা আপুনি আপোনাৰ মোবাইলৰ পৰা আপোনাৰ লেপটপ অপাৰেট কৰিব পাৰে চ' পিনটো টাইপ কৰাৰ পিছত অ'কে প্ৰেছ কৰিব তাৰপিছত আপোনাৰ এনেবলিং ৰিম'ট কানেকশ্যন ফৰ দিছ কম্পিউটাৰ বুলি আহি যাব চ' আপুনি এইটো কৰিব তাৰপিছত আপোনাৰ অ'কে অপশ্যনটোত ক্লিক কৰিব কৰাৰ পিছত আপোনাৰ তাত এইটো এনেবল হৈ যাব এনেবল হৈ যোৱাৰ পিছত এতিয়া আপুনি আপোনাৰ মোবাইলত কি কৰিব লাগিব আপুনি আপোনাৰ মোবাইলটো অন কৰিব প্ৰথমত আপোনাৰ মোবাইলটো অন কৰাৰ পিছত প্লে'ষ্ট'ৰত যাব প্লে'ষ্ট'ৰত যোৱাৰ পিছত আপুনি তাতে চেঞ্জ ৰিম'ট ডেস্কটপ বুলি চাৰ্চ কৰিব তাতে আপোনাৰ এপ্লিকেশ্যনটো পাই যাব এইটো পাঁচৰ পৰা সাত এমিমানৰ এটা এপ্লিকেশ্যন থাকিব যিটো এপ্লিকেশ্যন আপুনি ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ পিছত আপুনি এপ্লিকেশ্যনটো অ'পেন কৰিব এপ্লিকেশ্যনটো আপুনি অ'পেন কৰাৰ পিছত তাতে আপোনাৰ আপোনাৰ যোনটো ডেস্কটপৰ নাম আছে সেই নামটো আপোনাক দেখা দিব সেই নামটোত আপুনি ক্লিক কৰি ল'ব যোনটো মাই কম্পিউটাৰ আছে য'ত আপোনাৰ ডেস্কটপত নামটো আছিল সেই নামটো আপোনাৰ মোবাইলতো দেখাব পাব চ' সেই নামটোত ক্লিক কৰাৰ পিছত আপোনাৰ তাত কানেক্টিং বুলি আহিব চ' তাৰপিছত আপোনাৰ তাতে পিন এটা বিচাৰিব যিটো পিন আপুনি নিজৰ কম্পিউটাৰত ছেট কৰিছিলে সেই পিনটো আপুনি তাতে টাইপ কৰি দিব যেনে মই মোৰ পিনটো টাইপ কৰিছিলোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স চ' সেইটোৱে টাইপ কৰাৰ পিছত কানেক্ট কৰিব কানেক্ট কৰাৰ পিছত আপুনি চাব আপোনাৰ মোবাইলত আপোনাৰ যোনটো কম্পিউটাৰ বা লেপটপৰ ডি ডিছপ্লেটো আপোনাৰ মোবাইলত দেখা পাব চ' আপুনি এতিয়া আপোনাৰ মোবাইলৰ পৰাই আপোনাৰ কম্পিউটাৰ বা লেপটপ অপাৰেট কৰিব পাৰিব আপুনি ইয়াৰ পৰা মিনিমাইজ কৰিব পাৰিব কিবা যদি এপ্লিকেশ্যন আপুনি অ'পেন কৰিব বিচাৰে যেনে আপুনি ইয়াৰ পৰা যিকোনো এটা এপ্লিকেশ্যন অ'পেন কৰিব পাৰিব বা যিকোনো এপ্লিকেশ্যন আপুনি ইউজ কৰিব পাৰিব আপোনাৰ নিজৰ মোবাইলৰ পৰাই ইয়াৰ কাৰণে আপোনাৰ সকলো অপশ্যন ওপৰত দিয়া থাকিব যদি আপুনি মাউচৰ কাৰচ্ৰাপ চিনটো উঠাব বিচাৰে আপুনি যেনেকৈ দেখা পাই আছে মাউচৰ কাৰচাম চিন আছে চ' আপুনি সেই মাউচৰ কাৰ্ট্ৰাফ চিনটো যদি উঠাব বিচাৰে আপুনি জাষ্ট ওপৰত এনেকৈ টানি দিব ওপৰত টানি পেলাই আপোনাৰ তাতে মাউচৰ যোনটো চিম্বল আছে সেই চিম্বলটোত আপুনি জাষ্ট এটা প্ৰেছ কৰি দিব প্ৰেছ কৰাৰ পিছত চাব আপোনাৰ তাতে কি হব আঙুলিৰ অপশ্যনটো আহিব চ' আপুনি এতিয়া যেনেকৈ মোবাইল ইউজ কৰি আছিলে তেনেকৈ আপুনি নিজৰ আঙুলিৰে আপোনাৰ মোবাইলত আপোনাৰ কম্পিউটাৰটো মেনেজ কৰিব পাৰিব বা ইউজ কৰিব পাৰিব চ' এনেধৰণে আপুনি গোটেইখিনি কৰিব পাৰিব আৰু আপোনাৰ ইয়াত যদি আপোনাৰ কাৰোবাক হেল্প কৰিব বিচাৰে বেলেগ এটা কম্পিউটাৰত যদি আপুনি আপোনাৰ কম্পিউটাৰৰ পৰা কিবা অসুবিধাত হেল্প কৰিব বিচাৰে দেন আপোনালোকে সেইটো কম্পিউটাৰৰ পৰা কৰিব পাৰিব চ' আপুনি প্ৰথমত কম্পিউটাৰটোত যাব আৰু যোনটো আপোনাৰ মাই কম্পিউটাৰ আছিলে সেইটো ষ্টপ শ্বেয়াৰিং অপশ্যন আছে সেই ষ্টপ ছেংটোত আপুনি তাতে ক্লিক কৰি ল'ব তেতিয়া আপোনাৰ সেই বস্তুটো ষ্টপ হৈ যাব বা আপুনি ডিজেবল ৰিম'ট কানেকচন কৰিব পাৰে সেইটো কৰাৰ পিছত আপোনাৰ সেইটো ডিজেবল্ড হৈ যাব ডিজেবল হৈ যোৱাৰ পিছত আপোনাৰ কি থাকিব ওপৰত আছে ৰিমট এচিষ্টেণ্ট চ' ৰিম'ট এচিষ্টেণ্টৰ পৰা আপুনি কি কৰিব পাৰে বেলেগ এটা কম্পিউটাৰ আপোনাৰ কম্পিউটাৰৰ পৰা এক্সেছ কৰিব পাৰে চ' তাৰ কাৰণে আপুনি তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ তাত শ্বেয়াৰ অপশ্যন আহিব শ্বেয়াৰ যদিহে আপুনি নিজৰ কম্পিউটাৰ বেলেগৰ তাত ইউজ কৰাব বিচাৰে দেন আপুনি শ্বেয়াৰ কৰিব তাৰপিছত আপোনাৰ এটা ক'ড আহি যাব তাতে সেই ক'ডটো আপুনি আপোনাৰ ফ্ৰেণ্ডক যদি দি দিয়ে ছ' সেই এক্সেছত গৈ পেলাই এক্সেছ ক'ড আপোনাৰ ক'ডটোত প্ৰেছ কৰি কানেক্ট কৰি দিলে আপোনাৰ কম্পিউটাৰটো তাতে সি এক্সেছ কৰিব পাৰিব যদি আপুনি বেলেগৰ কম্পিউটাৰ বেলেগ ফ্ৰেণ্ডৰ কম্পিউটাৰ আপুনি চলাব বিচাৰে যেন আপুনি চেম এক্সেছ ক'ৰ্ডত যাব আৰু তাৰ নিজৰ কম্পিউটাৰটো আপুনি লৈ ল'ব আৰু লোৱাৰ পিছত আপুনি তাতে কানেক্ট কৰি দিব ক'ডটো দি পেলাই ছ' এইটো বহুত সহজ উপায় যিটোৰ দ্বাৰা আপুনি বেলেগ কাৰোবাৰ কম্পিউটাৰ এক্সেছ কৰিব পাৰে বা কাৰোবাৰ প্ৰব্লেম থাকিলে আপোনাৰ তাত হেল্প কৰিব পাৰে আশা করছি আপনাদের এই ভিডিওটি চাই ভাল পাইছে আর আপনার যদি কিবা কুয়েশন আছে তেন আপনাদের মোট কমেন্ট বক্স কুয়েশন করবেন আর মো এ ধরনের ভিডিওব আপনাদের ওসব লো মূল ভিডিওখিনে আপনাদের চাই থাকি কারণে মূল চ্যানেলটাই সাবস্ক্রাইব করলে না ধন্যবাদ জয় আয়